নমস্কার সকলে কারণে মাত্র 130,000 টাকার ভিতর সম্পূর্ণ বিয়ার সেটের কালেকশন লো পেলে আইসো আর এতিয়া আছো মই জোরহাটর লিভিং কনসেপ্ট ফার্নিচার শোরুম আর এই শোরুমর লোকেশন তো হইছে জোরহাটর রজা ময়দান রোড নিয়ার বাই মালপানি নার্সিং হোম লগতে সম্পূর্ণ গুগল লোকেশন লগতে কন্টাক্ট নাম্বার দি থোয়া আছে অন স্ক্রিনত লগতে ডেসক্রিপশন বক্সত তাতে ক্লিক কৰি পেলে আহিব পাৰিব ইয়াত আপোনাৰ যিখিনি ফার্নিচার আছে তা কি কাৰ ইউজ কৰিছে কিমান নম্বৰ আৰম্ভ হৈছে সম্পূর্ণ ডিটেইলছ দিম গতিকে ভিডিওটো সম্পূর্ণকে চাই থাকিব আর ইয়াৰ মাজতো বহুত ধুনীয়া অফাৰ বিষয়ে কম পাব আর এতিয়া মোৰ লগত আছে এই শোরুমটোৰ ম্যানেজার দাদা নমস্কার আপোনাৰ নামটো নমস্কার দাদা সৌরভ লাউটি আর আজি আপোনালোকে ইয়াত যিখিনি ফার্নিচার দেখাব এইখিনি মেইনলি কি কাঠ দি বনোৱা হয় মেইনলি সব বনসুন কাঠৰ আছে মানে যিমানখিনি ফার্নিচার আপোনালোকে ইয়াত আছে সব বনসুন বনসুন কাঠৰ আছে ম্যাক্সিমাম সেগুন বি আছে বাট মেইনলি বনসুন কাঠ আছে আর ভিডিও স্টার্টিং কৰিছো ফার্স্ট দুখন বিছনা দাদা ইয়াতে বিছনা কিমান মানৰ পৰা আৰম্ভ হৈছে বিছনা আপোনাৰ 17,000 পৰা স্টার্টিং আছে কিং সাইজ বিছনা আর খুব ধুনীয়া ধুনীয়া হেড সাইড ডিজাইন দেখাই দিছো এই দুখন বিছনাৰ আর দাদা এই যিখন বিছনা ইয়াতে আছে এই দুখনৰ কিমান দাম হ'ব এটো 48,000 প্ৰাইস আছে দুখনৰ সেম দামে হ'ব সেম প্ৰাইস আৰু কিবা অফাৰ ডিসকাউণ্ট এনেকুৱা দিবলৈ কিমান মান পোৱা যাব এটো আফটাৰ ডিসকাউণ্ট দি পেলাই 43,000 পৰিব আর সবাই দেখাই দিছো মই ফিনিশিংটো কমপ্লিট সব গ্লসি ফিনিশ আছে ধুনীয়া কাঠ ইউজ কৰিছে ইয়াতে আৰু বিছনাখন আপোনাৰ ড্ৰয়াৰ সিস্টেমত আছে এফালে এটা ড্ৰয়াৰ আছে আৰু এফালে আৰু এটা ড্ৰয়াৰ আছে খুলি দেখাইছো খুব ধুনীয়া স্পেস আছে আর দুখন ধুনীয়া বিছনা লৈ পেলাই আহিছো যত আপোনাৰ কমপ্লিট হেড বক্স আছে মই সবাই দেখাই দিছো স্পেসটো কেনেকুৱা আছে ইয়াতে এটা হেড বক্স এপিনে আছে আর এটো মই ওপেন কৰি দেখাইছো খুব ধুনীয়া স্পেস ইয়াতে আছে আর দাদা ইয়াতে কি কাঠ ইউজ কৰিছে বনসুন কাঠে হয় বনসুন সিম বনসুন কাঠে হয় আর এইখন বিছনাৰ দামটো কিমান মান হ'ব এটো 53,000 53,000 আৰু ডিসকাউণ্ট দি মেলি ডিসকাউণ্ট দি পেলে এটো 47,000 47,000 পোৱা যাব আর ইয়াত আপোনাৰ এফালে বক্স আছে বক্সটো মই খুলি দেখাইছো এই যেটা বক্স আর এফালে এটা বক্স আছে আর এটা নেক্সট লৈ আহিছো দুখন ফেসিংৰ কালেকশন খুব ধুনীয়া ধুনীয়া ফিনিশিং আছে বক্স আছে আর ইফালে আপোনাৰ স্টোরেজ আছে দেখাই দিছো মই খুলি পেলাই ইয়াতো খুব ধুনীয়া স্টোরেজ আছে এটো মই ওপেন কৰি দেখাইছো চক্ৰাম তললৈকে স্টোরেজ আছে এইটা বক্স আছে এটা দুটা বক্স আছে আর এটো মই ওপেন কৰিছো খুব ধুনীয়া স্পেস ইয়াতে আছে আর ইয়াৰ সব ডিজাইনটো বহুত ধুনীয়া কমপ্লিট বক্স তললৈ খুলি দেখাইছো আর দাদা ইয়াতে এইখন আপোনাৰ ড্ৰেসিং কিমান মান দাম হ'ব দুখন দাম সমানে হ'ব প্ৰীতি আর ডিসকাউণ্ট দিবলৈ কিমান দিব পৰা যাব 21,000 হ'ব আৰু সব কি ধুনীয়া আৰু ইয়াতে আপোনাৰ লাইটৰ ব্যৱস্থা কৰা হৈছে দুটা লাইট আছে আৰু ইয়াতো এটা লাইট আছে তেল লৈ আহিছোঁ খুব ধুনীয়া চোফা চেটৰ কালেকশ্যন 3+1+1 লগত আছে চেণ্টাৰ টেবুল দাদা এই চেটটো কিমান দাম হ'ব 39,000 আৰু ডিছকাউণ্ট কিবা হ'ব ইয়াত ডিছকাউণ্ট পিছত এইটো 35,000 হ'ব 35,000 ডিছকাউণ্টৰ পিছত হ'ব আৰু লেফ্ট চাইডে আছে খুব ধুনীয়া দুখন আলনা আৰু দাদা ইয়াতে আলনাৰ দামটো কিমান হ'ব আচ্ছা উডেন আলনা 7,000 পৰা ষ্টাৰ্টিং আছে ডিছকাউণ্ট কিবা হ'ব ডিছকাউণ্ট আফটাৰ ডিছকাউণ্ট 6,000 আৰু নেক্সট লৈ আহিছোঁ এতিয়া ডাইনিং চেটৰ কালেকশ্যন পাছফাল দেখা পাইছে কেইবাটাও চেট আছে আৰু ফাৰ্ষ্ট চেটটো মই দেখাইছোঁ 6-ছিটাৰ ডাইনিং চেট হয় এইটো খুব ধুনীয়া ডিজাইন হয় আৰু কমপ্লিট এইটো আপোনাৰ ভেলভেট ফিনিচত আছে কুশ্বনটো আৰু নেক্সট ছেকেণ্ড চেটটোলৈ গৈছোঁ দেখাইছোঁ কালাৰটো বহুত ধুনীয়া লাগিছে 6-ছিটাৰ একেই হয় আৰু গোটেইকেইটা যিমানকেইটা ইয়াতে ৰেঞ্জ আছে ৰেঞ্জটো সমানহে গোটেইকেইখনৰ আৰু এতিয়া আহিছোঁ তৃতীয়খনলৈ আৰু ইয়াৰ যিটো আপোনাৰ চেয়াৰখনৰ ডিজাইন মই দেখাইছোঁ খুলি পেলাই আৰু এখন ইউনিক ষ্টাইলৰ ডাইনিং চেট লৈ পেলাই আহিছোঁ 6-ছিটাৰ হয় আৰু ডিজাইনটো চব কমপ্লিট ইউনিক বেম্বো ষ্টাইলত আছে কিন্তু এইটো কমপ্লিট উডেন ফিনিচ হয় আৰু সিফালে আৰু এখন আছে কমপ্লিট ব্লেক কালাৰৰ আৰু ইয়াৰ ডিজাইনটো খাইছোঁ খুব ধুনীয়া লাগিছে আৰু যিটো আপোনাৰ কুশ্বনটো আছে গ্ৰীণ কালাৰত আপোনাৰ ভেলভেট কুশ্বন আছে আৰু দাদা ইয়াতে যিমানখিনি আপোনাৰ ডাইনিং দেখালোঁ দামটো কিমান হয় এইবিলাকৰ 42,000 আৰু কিবা ডিছকাউণ্ট হ'বনে আফটাৰ ডিছকাউণ্ট 38,000 হ'ব সম্পূৰ্ণ ফাৰ্নিচাৰ কালেকশ্যন দেখাইলোঁ আৰু এতিয়া মই দাদাৰ ওচৰলৈ আহিছোঁ যিটো পেকেজ ক'লে পেকেজত কি কি ইনক্লুড হ'বলৈ আছে বেড থাকিব চোফা চেণ্টাৰ টেবুল আলনা ড্ৰেছিং আৰু ডাইনিং টেবুল কমপ্লিট গোটেই পেকেজটো একেলগে মিলাই MRP কিমান হ'ব 1,60,000 এৰাউণ্ড আৰু ডিছকাউণ্ট সেইটো কি স্পেচিয়েল কৰিব নেকি পুৰা কমপ্লিট আইটেম সব লৈ তেতিয়া আফটাৰ ডিছকাউণ্ট ফাইনেল প্ৰাইচ 1,30,000 হ'ব কিমানটো পোৱা যাব আৰু যদি ছিংগল ছিংগল চেট লয় তেতিয়া ডিছকাউণ্ট থাকিব মানে বেলেগ ডিছকাউণ্ট থাকিব মানে গম পাইছে যদি আপোনালোকে বিয়াৰ পেকেজটো সম্পূৰ্ণ একেলগে বজাৰ কৰে মাত্ৰ 1,30,000 টকাৰ ভিতৰত লৈ যাব পাৰিব জোৰহাটৰ লিভিং কনচেপ্ট ফাৰ্নিচাৰ শ্ব'ৰুমৰ পৰা তো ইমানখিনি আছিলে আজিৰ ভিডিঅ' যদি আপোনালোকে আজি এটা ভিডিঅ' ভাল পাইছে ভিডিঅ' পূৰা মৰমৰ ছাপৰ্ট দি পেলাই শ্বেয়াৰ এণ্ড লাইক কমেণ্ট কৰি দিব গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আজিলৈ জয় অসম।